নমস্কাৰ বন্ধুবান্ধৱীসকল, স্বাগতম জনাইছোঁ। ডি এইচ এছ আসাম এক্সাম অহা 21 মে বা 27 মে তাৰিখে অনুষ্ঠিত হ'বনে, এই সম্পৰ্কে এই ভিডিঅ'ত আমি আলোচনা কৰিম। আপোনালোকৰ বহুতৰ পৰা কমেণ্ট আহি আছিল যে এডমিট কাৰ্ড কেতিয়া প্ৰকাশ পাব বা ডি এইচ এছৰ এক্সাম ডেট সম্পৰ্কে সঠিক নিউজ কিবা আছে নেকি যদি দিব। চ' আজি 16 মে 2022 চন, আৰু যিহেতু এই এক্সামটো 15 তাৰিখে হ'বলগীয়া আছিল আৰু এই এক্সাম বৰ্তমান পষ্টপ'ন কৰি দিয়া হৈছে, অফিচিয়েলি কোনো ধৰণৰ আপডেট এতিয়ালৈকে অহা নাই যে কি তাৰিখে এক্সাম অনুষ্ঠিত হ'ব আজি 16 তাৰিখলৈকে। কিন্তু এটা কথা একদম চিৰন্তন সত্য যে অহা 21 তাৰিখে আৰু এক্সাম অনুষ্ঠিত নহয়, কিয়নো 21 তাৰিখে অনুষ্ঠিত হ'বলৈ কেৱল 5 দিন আমাৰ মাজত সময় আছে। এতিয়ালৈকে এডমিট কাৰ্ড বা কোনো ধৰণৰ নটিফিকেশ্যন অহা নাই যিহেতু 21 মে 2022 তাৰিখে এক্সাম অনুষ্ঠিত নহয়। অহা 27 তাৰিখেও এক্সাম অনুষ্ঠিত হ'বনে এতিয়াও ইয়াৰ কনফিউজন আছে। কিন্তু 27 তাৰিখটো হৈ গ'ল আপোনালোকৰ শুকুৰবাৰ এটা খোলা বাৰত পৰীক্ষা পতা অনুষ্ঠিত কৰাটো সম্ভৱপৰ হৈ নুঠে। এই দুটা বাৰ আমি কিয় ধৰিছোঁ আপোনালোকে সকলোৱে জানে, আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ে এই কথা উল্লেখ কৰিছিল যে 21 বা 27 তাৰিখে পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। তেওঁ আচলতে 21 বা 27 কৈছিল, 21 বা 27 কোৱাৰ প্ৰথম কথা আছিল যে তেওঁ ভাষণটোত এইদৰে উল্লেখ কৰিছিল যে পৰীক্ষাৰ্থী যিহেতু যথেষ্ট সংখ্যক হৈছে, 10 লাখ কেণ্ডিডেট হৈছে, আমি সকলোৱে জানো 9,20,000 কেণ্ডিডেট প্ৰায় আহিছিল। আমাৰ এটা ভিডিঅ'ত আপোনালোকক আমি প্ৰতিখন ডিষ্ট্ৰিক্টৰে দেখাইছিলোঁ যে কিমান কিমান ষ্টুডেণ্টে এপ্লাই কৰিছিল, প্ৰায় 9,20,000 কেণ্ডিডেটে ইয়াত এপ্লাই কৰিছে এই ডি এছ এছ এফ ডব্লিউ ডি এম ই আৰু আয়ুষৰ অধীনত যি কমন এক্সাম অনুষ্ঠিত হ'ব তাৰ কাৰণে। সেই হেতুকে এই 15 তাৰিখে হ'বলগীয়া এক্সাম পিছুৱাই দিয়া হ'ল, কাৰণ বিভিন্ন কাৰণবশতঃ আমি এই কাৰণসমূহ আলোচনা কৰিছিলোঁ যিহেতু গুণোৎসৱ চলি আছে স্কুলসমূহত আৰু বিভিন্ন ধৰণৰ এক্সামসমূহ আছিল, ডিষ্টেঞ্চ এডুকেশ্যন এক্সামসমূহ আছিল ডিব্ৰুগড় ষ্টেণ্ডাৰ্ড, তাৰ কাৰণে পৰিপ্ৰেক্ষিতত স্কুল কলেজসমূহ এলটমেণ্ট হ'ব পৰা নাছিল, যাৰ ফলত 10 লাখ কেণ্ডিডেট ভৰাব পৰা জেগা তেওঁলোকৰ নথকাৰ পৰিপ্ৰেক্ষিতত বা এডমিট কাৰ্ড ইছ্যু হোৱাৰ ক্ষেত্ৰত কিছু অসুবিধা হোৱাৰ পৰিপ্ৰেক্ষিতত এই পৰীক্ষা পিছুৱাই দিয়া হৈছিল 1 সপ্তাহ বা 2 সপ্তাহৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰীৰ মতে। চ' 1 সপ্তাহ বা 2 সপ্তাহ বুলি ক'লে একদম একুৰেট ৰেট যে 1 সপ্তাহ বা 2 সপ্তাহ হ'ব এনে কথা নহয়। আমি যদি চিন্তা কৰোঁ 22 তাৰিখটো হ'ব নোৱাৰে, কাৰণ আজি 5 দিন সময় আছে আৰু 22 তাৰিখে গুৱাহাটী হাইকৰ্টৰ জুনিয়ৰ এছিষ্টেণ্টৰ পৰীক্ষা আছে। পিছত এটা চানডে আহিলে, এই মাহৰ লাষ্ট চানডে যিটো 29 তাৰিখ হ'ব, সেই 29 তাৰিখেও এক্সামসমূহ অনুষ্ঠিত হোৱাৰ চান্স যথেষ্ট কম, কাৰণ সেইদিনাখন ডি এল এডৰ এক্সাম আছে। চ' আপোনালোকে আশা কৰিব পাৰে জুনৰ ফাৰ্ষ্ট চানডে অৰ্থাৎ 5 জুন তাৰিখে যি ফাৰ্ষ্ট চানডে পৰিছে তাত এক্সাম অনুষ্ঠিত হোৱাৰ চান্স যথেষ্ট পৰিমাণে আছে আৰু 100% আছে বুলিয়ে ক'ব পাৰোঁ, কাৰণ ইয়াৰ ৰিজাল্টসমূহ জুন মাহৰ ভিতৰত বা জুলাইৰ প্ৰথম সপ্তাহত দি জুলাই মাহত ইয়াৰ 15 তাৰিখৰ ভিতৰত এই এপইণ্টমেণ্টসমূহ দিব বুলি মুখ্যমন্ত্ৰী ডাঙৰীয়ে ইতিমধ্যে উল্লেখ কৰিছে। সেই হেতুকে পৰীক্ষা হোৱাৰ অনুষ্ঠিত হোৱাৰ অতি কম দিনৰ ভিতৰত ইয়াৰ ৰিজাল্টসমূহ লাভ কৰিব আপোনালোকে। সেই হেতুকে আপোনালোকে প্ৰিপেৰেশ্যনসমূহ চলক, আপোনালোকৰ ওচৰত মাত্ৰ 1 সপ্তাহ বা 2 সপ্তাহ সময় আছে বুলি ধৰি লওক। 29 তাৰিখে পৰীক্ষা অনুষ্ঠিত হ'ব পাৰে, মই নহয় বুলি নকওঁ, ডি এল এডৰ পৰীক্ষা থাকিলেও যদিহে ডিপাৰ্টমেণ্টে পৰীক্ষা পাতিম বুলি কয় পৰীক্ষা পাতিব পাৰে, কাৰণ ডি এল এডৰ এটা টাইমত হ'ব, সেই হিচাপত ভাগ কৰি টাইমটো নিৰ্ধাৰণ কৰি পৰীক্ষাসমূহ পাতিব পাৰে 29 তাৰিখে। কিন্তু বেছিভাগ চান্স 5 জুন তাৰিখে পৰীক্ষা অনুষ্ঠিত হোৱাৰ চান্স আছে, কিন্তু তথাপিও আপোনালোকে 50% ধৰি ৰাখিব পাৰে যে 29 মে তাৰিখে পৰীক্ষা অনুষ্ঠিত হোৱাৰ চান্স আছে। সেই হেতুকে আপোনালোকে প্ৰিপেৰেশ্যনসমূহ চলাই থাকক, 21 বা 27 তাৰিখে নহ'লেও 29 মে বা 5 জুন তাৰিখে আৰু এক্সামসমূহ অনুষ্ঠিত হ'বই চিয়ৰ। বেছিভাগ আপোনালোকে আশা ৰাখে 5 জুন তাৰিখে পৰীক্ষা অনুষ্ঠিত হোৱাৰ চান্স যথেষ্ট পৰিমাণে বেছি। চ' আপোনালোকে প্ৰিপেৰেশ্যনসমূহ চলোৱক আৰু আমাৰ ভিডিঅ' চেনেলটোত আমি আপোনালোকক এইকেইদিন কণ্টিনিউ ভিডিঅ'সমূহ দিম। কিছু অসুবিধা থকা পৰীক্ষাত এই চিৰিজটোৰ ওপৰত আমি ভিডিঅ'সমূহ বন্ধ কৰি ৰাখিছিলোঁ, আমি অহাকাইলৈ পৰা পাৰিলে সম্পূৰ্ণ ভিডিঅ' আগবঢ়াম। আৰু যদি গুৱাহাটী হাইকৰ্টৰ ওপৰত আপোনালোকক ভিডিঅ' লাগে অনুগ্ৰহ কৰি কমেণ্ট বক্সত কমেণ্ট কৰিব, আমি তাৰ ওপৰতো ভিডিঅ' বনাই আপোনালোকক দিম। চ' একেকৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ, যদি ভিডিঅ'টো চাই ভাল পালে নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। ধন্যবাদ, জয় অসম।